বজাৰৰ মাজত অন্য মাছবোৰৰ সন্মুখত নিজৰে শক্তি প্ৰদৰ্শন কৰি জঁপিয়াই থকা শ'ল মাছটো সেইদিনাখনে আনি ধুই কাটি বাছি ফ্ৰিজত ভৰাই থৈ দিছিলোঁ। তাৰপিছত আজি ৰাতিপুৱা যাওঁতে ঘূৰি আহোঁতে দেখিলোঁ লফা শাক ওলাইছে বজাৰত আকৌ। তাৰপিছত দেখি ৰৈ নাথাকিলোঁ, লগে লগে শ'ল মাছটোৰ কথাও মনলৈ আহিল। মই বোলো লৈ যোৱাই ভাল হওক। সেইবুলি ভাবি লফা শাক 2 মুঠিৰ লগতে পালেং শাকো 3 মুঠি লৈ ল'লোঁ। তাৰপিছতে ঘৰলৈ আনি ধুনীয়াকৈ কুটি বাছি বনাবলৈ আৰম্ভ কৰি দিলোঁ। প্ৰথমতে কেৰাহীখনত 1 কেৰাহী পানী দিলোঁ। এইখিনিতে ভক ভককৈ উতলিবলৈ দিম। সেইখিনি উতলা মানে ইফালে মই আদা নহৰু খিনি ৰেডি কৰি ল'লোঁ, অলপমান খুন্দি ল'ম, থেতেলিয়াই ল'ম। তাৰপিছত মধ্যমীয়া চাইজৰ এটা পিঁয়াজ সৰু সৰুকৈ কাটি ল'লোঁ। এফালে লফা শাকখিনিও ধুনীয়াকৈ ধুই পখালি কাটি ল'লোঁ। লৈ পেলাই পানীখিনি উতলাৰ পিছত মই এই খুন্দি ৰখা আদা নহৰুখিনি ইয়াতে দি দিলোঁ, দি পিঁয়াজখিনিও দিলোঁ, দি পেলাই 1 মিনিটমান সময় উতলিবলৈ দিলোঁ। দিয়াৰ পিছত লাহেকৈ লফা শাকখিনি ইয়াতে দি দিলোঁ। তাৰপিছত জোখমতে নিমখ হালধি দিলোঁ, দি পেলাই একেলগে মাছখিনিও দিলোঁ। মাছখিনি একদম যিহেতু গোটেই হেৰি হৈ আছিলে দেখিছেনে, আইচে হৈ আছে। এনেহ'লে মই মানে পানীত আগতীয়াকৈ তিয়াই থৈ মানে ছেপাৰেট কৰি লওঁ, যিহেতু তেতিয়া আজি যিহেতু ফ্ৰাই কৰাৰ কোনো হেৰিয়ে নাই আৰু লেঠাই নাই, সেইটো কাৰণে এনেকৈয়ে দিলোঁ আৰু নিজেই ছেপাৰেট হৈ যাব। তাৰপিছত এই চব্জিখনত অকণমান খাৰৰ প্ৰয়োজন হয়। বটলটোলৈ চালোঁ, দেখিলোঁ শৰাই থোৱা খাৰ নাই, কিন্তু মোৰ এনেকৈ কলাৰ খাৰ বনাই থোৱা আছিলে। তাৰপিছত লগে লগে বোলো একেকোবে এই ভাগ কামো কৰিয়ে থৈ দিওঁ, নহ'লে পিছত বৰ এলেহুৱা লাগে। এলেহুৱানীৰ মই ক'লোঁ নহয়, সেইদিনাখনো কৈছিলোঁ যে এই এলেহুৱানীৰ কোনোদিন উন্নতি নাই বুলি। তাৰপিছত সেইফালে খাৰখিনি সৰিবলৈ দিলোঁ, দি ইফালে শুকান জলকীয়া 3টা পুৰি ল'লোঁ। পুৰি পেলাই মই খুন্দি চব্জিখনত দি দিম। অকণ জ্বলাৰ ভাৱটো অহাৰ উপৰিও কি হয় জানেনে, এই জুইত বনালে যিটো আমাৰ এটা ফ্লেভাৰ আহে নহয়, বা জুইত বনোৱা চব্জিখনৰ এটা বেলেগ ধৰণৰ টেষ্ট এটা আহে নহয়, সেই টেষ্টটো পাব আপোনালোকে। মানে খাবলৈ বিৰাট সোৱাদ হয়। তাৰপিছতে শৰাই ৰখা খাৰখিনিৰ পৰা মই এটা সৰু কাপেৰে প্ৰায় আধা কাপমান খাৰ ঢালি দিলোঁ। সেইটো ডিপেণ্ড কৰিব খাৰখিনি কিমান মানে হেৰি আছে দেই, জাল আছে, সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। মোৰ এইখিনি যিহেতু একদম ফুটচাই হেৰি হৈ আছিলে, বহুত জাল আছিলে। তাৰপিছত এফালে কলডিল এটা আনি থোৱা আছিলে, সেইটোহে কাটি বাছি ল'লোঁ। ধুনীয়াকৈ কাটি বাছি লৈ পেলাই অকণমান মই নিমখ দি পেলাই ধুলোঁ। কাৰণ যিহেতু আঠিয়া কলৰ কলডিল নহয়, পাহাৰীয়া কলডিল হয়, কেতিয়াবা অকণমান কেহা লাগে, সেয়ে অকণমান নিমখ দি খচি ধুই ধুনীয়াকৈ আলু এটা দি পেলাই ভাজি ল'লোঁ। এইফালে দেখিছেনে কালাৰটো কি ধুনীয়া হৈ আহিছে। মই কিন্তু ইয়াত বেলেগ একো দিয়া নাই দেই, অকল আদা নহৰু পিঁয়াজ দিছোঁ। নিমখ হালধিটো দিবই লাগিব। তাৰপিছত শুকান জলকীয়া দিছোঁ সেই 3টা পুৰি, তাৰপিছত খাৰ দিছোঁ। এনেকৈ তেলৰ মানে এটুপিও তেল ব্যৱহাৰ কৰা নাই, তেনেকেই বনাইছোঁ। তাৰপিছতে এইখিনি ইফালে ভাজি ল'লোঁ, হ'লেই আৰু ইফালে খাবলৈ মানে এতিয়া ৰেডি কৰিলোঁ আৰু। গতিকে যোনে এই চব্জিকণ মানে খাইছে নহয়, তেওঁলোকৰতো জিভাৰ পানী পৰাটো 100% চিয়'ৰ। কিন্তু যোনে খাই পোৱা নাই তেওঁলোকে এবাৰ বনাই খাই চাবচোন। মাছ যে কেৱল তেলতে বা ফ্ৰাই কৰিয়ে যে বনাই খাব লাগে বা স্পাইচি কৰিয়ে বনাই খাব লাগে, আপুনি সেই কথাটো পাহৰিয়ে যাব। বহুত টেষ্ট হয় জানেনে, এনেকৈ খালেও বহুত ভাল লাগে খাই চাব।